হেল্ল' এভৰিৱান, এইটো মাছৰ কাৰ্টন। আমি মাছৰ কাৰ্টন বুলিয়ে কওঁ, আপোনালোকে কি বুলি কয় জনাব দেই। বহুতেই ইয়াতে খেতি কৰা দেখিছোঁ। আমাৰ দেউতাইও আনিছিলে, এইটো ৰাখি থৈ দিছিলে, কিবা ৰুব বুলিয়ে ৰাখি থৈছিলে। আজি এইটো ওলাই লৈছোঁ, কিয় জানেনে? এইবিলাক যে ৰুই আছোঁ, এইবিলাক কলমৌ শাক। কলমৌ শাক আমি ঘৰত খাবৰ কাৰণে ৰাখিছিলোঁ। শাকখিনি খাই উঠি ঠাৰিকেইটা মানে দেউতাই পানীত তিয়াই থৈ দিছিলে। এসপ্তাহমান তিয়াই থৈ দিয়াৰ পিছতে তাত নতুনকৈ আকৌ পাতে আহিব ধৰিছে। সেইকাৰণে এতিয়া ওলাই দিছে এই কাৰ্টনটোত ৰুই দিবৰ কাৰণে। তাত মাটি অকণমান দি দিছোঁ আৰু কেনেকৈ ৰুই দিব লাগে সেইটো দেউতাই দেখাই দিছে। সেইমতে মই এনেকৈ ৰুই দি আছোঁ। মাটি বাৰু অকণমান কম হৈছে, দেউতাই কাৰোবাক কৈছে মাটি আনিবৰ কাৰণে। যেতিয়া আনে তাৰপিছত ইয়াতে আৰু অলপ অলপ মাটি দি দিম। দেউতাইও মানে এইবিলাক কাম কৰি থাকিলে বৰ ভাল পায়। আগতে মানে বহুত খেতি আছিলে, দেউতাহঁতেও সৰুৰ পৰা খেতি কৰিয়ে খোৱা আছিলে মানে। সেইকাৰণে এইবিলাক ৰুই থকা দেখিলে বৰ ভাল পায় আৰু নিজেও কিবা কিবি যোগাৰ কৰি দি থাকে। আজিলৈ আহিছোঁ দেই, বাই।